অসমীয়া গৃহিণীয়ে নিজ হাতে কপাহ কাটি কাপোৰ বব জনাটো কৰ্মকুশলতা আছিল, সেয়ে তেওঁলোকৰ বাবে কপাহ কটা কামটো নিত্য নৈমিত্তিক কৰ্মৰ দৰে হলে সেই বস্তুটো জানিব লাগে। যদি ভালকে নজনা মানুহে সেই কামটো কৰে অকাজি তিৰোতাই কৰা কামৰ নিচিনা কৰে। দেহা থাকিলেহে বেহা, দেহা থাকিলে বেহা মানে কি, শৰীৰ ভালে থাকিলে মানুহে দেহা বেপাৰ ভালদৰে কৰিবলৈ সক্ষম হ'ব। ধন বা অন্যান্য সা সুবিধা যথেষ্ট থাকিলেও দেহা অসুখীয়া হলে বেহা কৰাটো জীৱিকা অৰ্জন কৰাটো দূৰ হৈ পৰে। এতেকে শৰীৰ সুস্থ হৈ থাকিলে ভালদৰে সংসাৰ কৰিব পাৰি। দেহা থাকে এতিয়া তোমালোকে যদি স্বাস্থ্য ভালে নাথাকে কিতাপ পঢ়িব মন যাব নেকি? গতিকে আমাৰ হেলথ ইজ ৱেলথ, যে দেহা থাকিলে বেহা এটা বাক্যতে গোটেই কথাখিনি আমাক বুজাই দিলে নাই, সেইটোৱে দেহা থাকিলে বোলে বুজিলা। ছাগলে নাখায় কি পাগলে নকয় কি, ছাগলী মুখ লাগিলে আৰু গছ ডাঙৰ নহয় আৰু। একেদৰে মগজুৰো ভাৰসাম্যতা হেৰুৱালে ব্যক্তি পগলা হয়, মগজু ভাৰসাম্যতা পগলা হয়। তেতিয়া হাতত পইচা বেছি নাই, গতিকে কাইলৈ আবেলিকে মা দেউতাক লৈ আনিবা, আমাৰ দেউতাক ক'বা যে এইখন এইখন মই কিতাপ চাই গলো, এইখন কিতাপ মোক কিনি দিয়া, বুজি পালা? হ'ব এতিয়া ধুনীয়াকে আমাৰ ছাত্ৰ ছাত্ৰীসকলে যাতে পুথিৰ লগত কিতাপৰ লগত তেওঁলোকৰ এটা সম্পৰ্ক স্থাপন হ'ব পাৰে তাৰ কাৰণে এই গ্ৰন্থমেলাখন আমি আয়োজন কৰিছোঁ। আজি আমাৰ নিউ জেনেৰেশ্যন ষ্টুডেণ্টবিলাকৰ হাতত মোবাইলটো থকাৰ লগে লগে সকলোৱে মোবাইলত ব্যস্ত হৈ যায়, কিন্তু এওঁলোকক আমি কিতাপৰ জগতখনৰ লগত পৰিচয় কৰাই দিব পাৰোঁ নেকি, তাৰ কাৰণে এইটো এটা প্ৰয়াস। আৰু সেইকাৰণে মই নিজেই কিতাপৰ ষ্টলে ষ্টলে ছাত্ৰ ছাত্ৰীবিলাকক লৈ কিতাপবিলাকৰ লগত তেওঁলোকক চিনাকি কৰাই দিবৰ কাৰণে যত্ন কৰিছোঁ। কিতাপৰ গোন্ধ, নতুন কিতাপৰ গোন্ধৰ লগত বহুদিন হয়তো তেওঁলোকৰ সম্পৰ্ক নাইকিয়া হৈছে, গতিকে সেই গোন্ধটো যাতে তেওঁলোকে খুব সযতনে নাকৰ মাজত ৰাখে তাৰ কাৰণে আমি প্ৰয়াস কৰি আছোঁ। এণ্টাৰপ্ৰেনিয়ৰসকলে যিসকল উদ্যোগী, সেই উদ্যোগীসকলে তেওঁলোকৰ উৎপাদিত সামগ্ৰীসমূহ যাতে এখন ভাল মাৰ্কেট পাব পাৰে, গতিকে মাৰ্কেটৰ লগত লিংকেজ কৰিবৰ কাৰণে আমি এই প্ৰদৰ্শনী আমি আয়োজন কৰিছোঁ। মৌমাখি পালন, কেনেধৰণে মৌমাখি পালন কৰিব লাগে এই সম্পৰ্কত আমাৰ যি জ্ঞানৰ প্ৰয়োজন তাৰ কাৰণে আমি পাঁচদিনীয়া কৰ্মশালা ইয়াতে কৰিছোঁ। আমি কেণ্ডেল মেকিং, বিস্কিটছ মেকিং, পিকল মেকিং এইবিলাকৰ ৱৰ্কশ্বপ ইয়াতে হৈছে। পেকেজিং, পেকেজিং এটা ডাঙৰ এটা ব্যৱস্থা উদ্যোগত, পেকেজতি প্ৰয়োজন পেকেজিংটো, তো পেকেজিঙৰ জৰিয়তে কেনেকৈ মাৰ্কেটিং কৰিব পৰা যায় পেকেজিঙৰ আমি ইয়াতে কৰ্মশালা কৰিছোঁ। ঠিক তেনেধৰণে লাইভ ষ্টকৰ জৰিয়তে আমি কেনেকৈ আত্মসংস্থাপন পাব পাৰোঁ, সে পলট্রি, ডায়েরি, পিগারি এইবিলাকৰ ওপৰত ৱৰ্কশ্বপ হৈছে। পিগ মিট প্ৰচেছিং, মানে গাহৰি মাংস আমি নৰ্মেলি যেনেকৈ খাওঁ সেইটো প্ৰচেছ কৰি কেনেধৰণে আমি বজাৰলৈ মেলি দিব পৰা যায় এই সম্পৰ্কটো ইয়াতে হৈছে। ইণ্টাৰনেশ্যনেল এখন মাৰ্কেট আছে আগৰৰ, গতিকে আমাৰ কাল্টিভেটৰসকলে আগৰৰ জৰিয়তে আমি কেনেধৰণে লাভান্বিত হ'ব পাৰোঁ। বেম্বো নুমলীগড় ৰিফাইনেৰীয়ে বায়ো ৰিফাইনেৰী বনাই আছে, ইথানল প্ৰস্তুত কৰিব আৰু বাঁহৰ পৰা সেই ৰ মেটেৰিয়েল বাঁহ হ'ব, গতিকে আমি আমাৰ যি মাৰ্কেট আছে এতিয়া সেই মাৰ্কেটত আমি কেনেধৰণে আমাৰ কৃষকসকলক জড়িত কৰিব পাৰোঁ, টিছু কালচাৰৰ জৰিয়তে বেম্বো কেনেকৈ আমি গ্ৰ' কৰিব পাৰোঁ, এই বিভিন্ন ধৰণৰ ছেমিনাৰ হৈছে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত, বিভিন্ন ধৰণৰ কম্পিটিশ্যন, আৰ্ট, কুইজ, কবিতা, ঠাইতে লিখা গল্প আৰু আমাৰ কবি সাহিত্যিকসকলৰ তেওঁলোকৰ আড্ডা এনেধৰণৰ।